দুৰাই স্বাগতম জনাইছো আৰু দিবলৈ ছোৱে মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ। মহানগৰী গুৱাহাটীত কাৰ্ফিউৰ সুযোগ লৈ সুৰে চলালে চাফাই অভিযান। আৰু এই মুহূৰ্তত দিবলৈ ছোৱে প্ৰতিগৰাকী দৰ্শকক যে সুৰে চলালে চাফাই অভিযান নিশাৰ বৰষুণ আৰু সান্ধ্য আইনৰ মাজতে সুৰে চলাই এই চাফাই অভিযান। নিশাৰ বৰষুণ আৰু সান্ধ্য আইনৰ মাজতে সুৰৰ এই চাফাই অভিযান। কাঁহী বাচন চিলিণ্ডাৰকে ধৰি বহু মূল্যৱান সামগ্ৰী লৈ যায় সুৰে। আৰু এই ঘটনা সংঘটিত হৈছে লাচিত নগৰৰ ৰাজহুৱা নামঘৰত। আৰু এনে কাৰ্যক তীব্ৰ ভাষাৰে গৰিহণা দিছে নামঘৰৰ বিষয়ববীয়াৰ লগতে সচেতন মহলে। তাৰ ভিতৰত দৰ্শকসকলক জনাব বিচাৰিছোঁ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। টিঘিলঘিলাই থকা আৰক্ষী প্ৰশাসন থকাৰ পিছতো কিন্তু সুৰে চলালে অভিযান। আৰু এইখন মহানগৰী গুৱাহাটীত আৰু কাঁহী বাচন চিলিণ্ডাৰকে ধৰি বহু সামগ্ৰী সুৰে লৈ যায়। লাচিত নগৰ ৰাজহুৱা নামঘৰত সুৰে এই লুটপাট চলায় আৰু ৰাজহুৱা নামঘৰৰ পৰা কাঁহী বাচন চিলিণ্ডাৰকে ধৰি বহু মূল্যৱান সামগ্ৰী লগত লৈ যায় সুৰে। ইয়াকে লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এতিয়া সমগ্ৰ অঞ্চলটোত। তাৰ ভিতৰত দৰ্শকসকলক জনাই আছো আৰু দেখুৱাই আছো এয়া লাচিত নগৰৰ নামঘৰৰ ৰাজহুৱা নামঘৰৰ দৃশ্য। আৰু কেনেদৰে আৰক্ষীয়ে টিঘিলঘিলাই থকাৰ পিছতো কিন্তু সুৰে চলালে এই অভিযান। লাচিত নগৰ ৰাজহুৱা নামঘৰত সংঘটিত হৈছে এই চুৰিকাণ্ডৰ ঘটনা। সান্ধ্য আইন আৰু বৰষুণৰ সুযোগ গ্ৰহণ কৰি সুৰে চলালে এইদৰে চাফাই অভিযান। লাচিত নগৰ ৰাজহুৱা নামঘৰত এইদৰে সুৰে সংঘটিত কৰিলে চুৰিকাণ্ডৰ ঘটনা। নিশাৰ বৰষুণ আৰু সান্ধ্য আইন চলি থকাৰ মাজতে সুৰে এইদৰে চলালে লুটপাট। আৰু লাচিত নগৰৰ ৰাজহুৱা নামঘৰৰ পৰা সুৰে লৈ যায় কাঁহী বাচন চিলিণ্ডাৰকে ধৰি বহু মূল্যৱান সামগ্ৰী। এনে কাৰ্যক এতিয়া তীব্ৰ ভাষাৰে গৰিহণা দিছে নামঘৰৰ বিষয়ববীয়াৰ লগতে সচেতন মহলে। যি সময়ত সমগ্ৰ মহানগৰী গুৱাহাটীতে কাৰ্ফিউ চলি আছে, নাইট কাৰ্ফিউ চলি আছে আৰু আৰক্ষীৰ নিৰাপত্তা বেষ্টনীৰ মাজতে কিন্তু এনেদৰে সুৰে সুযোগ ল'লে। আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে পুলিচৰ নিৰাপত্তাক লৈও। কেনেদৰে টিঘিলঘিলনি পুলিচৰ থকাৰ অৱস্থাটো এনেদৰে সুৰে সংঘটিত কৰিব পালে চুৰিকাণ্ড। এতিয়া আৰক্ষী নিৰাপত্তা ব্যৱস্থাক লৈও প্ৰশ্ন উত্থাপন হৈছে যে কেনেদৰে আৰক্ষী থকাৰ পিছতো এনেদৰে সুৰে চুৰিকাণ্ড সংঘটিত কৰিবলৈ সক্ষম হ'ল। আৰু তাৰ ভিতৰত দৰ্শকসকলক জনাই আছোঁ এই মুহূৰ্তত এটা খবৰ যে নাইট কাৰ্ফিউ চলি থকাৰ সময়তে মহানগৰী গুৱাহাটী সুৰে চলালে চাফাই অভিযান। আৰু লাচিত নগৰৰ ৰাজহুৱা নামঘৰত সংঘটিত হৈছে এই ঘটনা। বৰষুণ আৰু সান্ধ্য আইন চলি থকাৰ মাজতে এইদৰে সুৰে চলালে অভিযান। আৰু কাঁহী বাচনৰ পৰা আদি কৰি চিলিণ্ডাৰকে ধৰি বহু মূল্যৱান সামগ্ৰী সুৰে লৈ যায়। আৰু এনে কাৰ্যকেইটা তীব্ৰ ভাষাৰে গৰিহণা দিছে নামঘৰৰ বিষয়ববীয়াৰ লগতে সচেতন মহলে।
আৰু জি সময়ত আৰক্ষী কটকটিয়া নিৰাপত্তা বেষ্টনী আছে সমগ্র মহানগৰী গুৱাহাটীতে যেতু কৰোনা ভাইৰাছৰ পৰিপ্ৰেক্ষিতত নাইট কাৰ্ফিউ জাৰি কৰা হৈছে মহানগৰী গুৱাহাটী কিন্তু তেনে পৰ্যায়তো কিন্তু এনেদৰে সুৰে চলাবলৈ সক্ষম হল সাফাই অভিযান বৰখন আৰু নাইট কাৰ্ফিউৰ মাজতে এইদৰে সুৰে চলাই অভিযান তাইমিতৰ প্ৰতিগৰাকী দৰ্শকক জনায়েছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ যে জি সময়ত মহানগৰী গুৱাহাটী নাইট কাৰ্ফিউ চলি আছে সেই মুহূৰ্তত কিন্তু আৰক্ষীয়ে কিদৰে নিজৰ নিৰাপত্তা কেনেদৰে তেওঁলোকে পৰ্যায়ক্ৰমে তেওঁলোকে গ্ৰহণ কৰিছে কিন্তু সেই মুহূৰ্ততো কিন্তু সুৰে এনেদৰে তেওঁলোকৰ নাকৰ আগেদি আচলতে সুৰে নিজৰ চুৰি কাৰ্য সংঘটিত কৰিবলৈ সক্ষম হ'ল আৰু ইয়াকে লৈ আৰক্ষীৰ নিৰাপত্তাৰ ওপৰতে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে কেনেদৰে সুৰে গিজগিজাই আছে এইখন মহানগৰী আৰু এয়া হৈছে লাচিত নগৰ ৰাজহুৱা নামঘৰ য'ত নেকি সুৰে নাইট কাৰ্ফিউ আৰু বৰষুণৰ সুযোগ গ্ৰহণ কৰি এইদৰে চলালে অভিযান আৰু এনে কাৰ্যক এটা তীব্ৰ ভাষাৰে গৰিহণা দিছে সচেতন মহলৰ লগতে নামঘৰৰ বিক্ষোভবিয়াসকলে তাৰমিতৰ দৰ্শকসকলক জনাইছো এয়া লাচিত নগৰৰ ৰাজহুৱা নামঘৰৰ দৃশ্য য'ত নেকি বৰষুণৰ লগতে নাইট কাৰ্ফিউ সুযোগ গ্ৰহণ কৰিলে সুৰে আৰু বহু মূল্যৱান সা সম্পত্তি সুৰে চুৰি কৰি লৈ যায় এই ৰাজহুৱা নামঘৰৰ পৰা আৰু এতিয়া আমাৰ হাতত আহি পৰিছে কিছু মন্তব্য সেই নামঘৰৰ বিষয়ববীয়াসকলৰ আমাৰ নামঘৰৰ পাকঘৰৰ যিখিনি আমাৰ সামগ্ৰী গেছ চিলিণ্ডাৰ গেছ চোলা টো প্ৰেচাৰ কুকাৰ ডেক্সি মানে কেটলি চাহ কৰা চচপেনলৈ মানে ইমানটো সৰু বস্তুলৈ এৰা নাই মানে গোটেই বস্তুখিনি আমাৰ চুৰি কৰি লৈ গ'ল আজি যথেষ্ট বৰষুণো আছিলে ৰাতি আপোনালোকে দেখিছে বৰষুণৰ সুযোগ লগতে কাৰ্ফিউ সুযোগ এই দুইটা সুযোগতে তাৰমানে চুৰৰ তাণ্ডৱ যেনেদৰে এতিয়া বিশ্বত মহামাৰী তাণ্ডৱ তেনেকৈ এতিয়া চুৰৰ তাণ্ডৱ আৰু আজি অলপ দিনত মাজে মাজে আমাৰ চুৰ হৈ আছে মানে নামঘৰত নহয় ক'ৰবাত ক'ৰবাত শুনো চুৰ হৈছে শিৱৰাত্ৰিৰ দিনাও মোৰ জাজনী ঘৰত চুৰ হৈছে গতিকে আমাৰ মানে ৰাতিপুৱা যেতিয়া আমাৰ নামঘৰীয়া আহি দেখিলে যে আমাৰ মেইন তলা কিন্তু বন্ধ আছিল আমাৰ যিটো গিৰিল আছে তাৰে তলা আমাৰ সম্পূৰ্ণ ভাঙা নাই কিন্তু ৱালেদি পাৰ হৈছে ৱালেদি পাৰ হৈ পাকঘৰৰ দৰ্জা ভাঙি তলা ভাঙি আৰু ইমানখিনি বস্তু লৈ গৈছে ডাঙৰ ডাঙৰ বস্তু এজন দুজন চুৰ অহা নাই এজনে নিব পৰা বস্তুৱেই নহয় কাৰণ চিলিণ্ডাৰ এটা এজনে ৱাল পাৰ কৰাটো মানে সম্ভৱ নহয় গতিকে এটা গোট আছে বুলি আমি ভাবিছোঁ এওঁলোকে এটা ইউনিট বনাইছে চুৰৰ মাজতে আমাৰ এইখিনিৰ পৰা এখন অটোও নিছিল কিন্তু আমাৰ পাব্লিকে ধৰিছে কিন্তু তেতিয়াও ভবা নাই আমি যে আমাৰ নামঘৰ চুৰ হ'ব এই বস্তুখিনি লৈ গ'ল নামঘৰীয়ে মোক ফোন কৰিলে লগে লগে মই আহিলোঁ আমাৰ নামঘৰৰ যিসকল আমাৰ সমিতিৰ মানুহ আছিলে সকলোকে আমি ফোন কৰি মাতিলোঁ দি আমি 100 ডাইল কৰিলোঁ তাৰ তেওঁলোকো আহিলে আকৌ পল্টন বজাৰ থানাৰ পৰাও আহিলে আমি এজেহাও দিছোঁ কিন্তু আজি আমি নিউজ চেনেলৰ যোগেদি এটা কথাই আমি ৰাইজক জনাব খুজিছোঁ যে যিবিলাক বস্তু তেওঁলোকে চুৰে নিছে তেওঁলোকেতো বিক্ৰী কৰিব নিছে গতিকে যদি কোনো সদাশয় ব্যক্তিয়ে কোনোবাই যদি ল'ৰা বেচিব যায় চুৰে যদি কয় নাই মোৰ ঘৰৰ বস্তু কিন্তু মই ব্যক্তিসকলক অনুৰোধ জনাইছোঁ যাতে কোনেও তেওঁলোকৰ পৰা ক্ৰয় নকৰে কিছু মন্তব্য আৰু নিশাৰ বৰষুণ আৰু সাইন ভয়ানৰ সুযোগ গ্ৰহণ কৰি এনেদৰে চুৰে চলালে চুৰিকাণ্ড